লগতে আমি মানে কি আছে বনরক্ষী সকলক মানে বারম্বার ফোন করে থাকার পিছতো আজিলকে ইতিয়ালকে মানে ইতিয়ালকে মানে উপস্থিত হওয়া নাই বনরক্ষী। কিন্তু কোনোবাই যদি সাধারণ ঘটনা কিবা এটা হয় কিন্তু লগে লগে ফোর্স লয় হেতি মানে উপস্থিত হয়। কিন্তু নাহরকটিয়াত হাতি মানুষের সংঘাতর করুণ পরিণতি, থিতাতে নিহত 44 উর্ধর এজন লোক, রাজ্যত অব্যাহত আছে হাতি মানুষের সংঘাত। শনিবারে নিশা নাহরকটিয়া নামরূপৰ অভয়পুৰ গাঁৱৰ এজন লোকে বজাৰৰ পৰা ঘৰলৈ আহি থকাৰ অৱস্থাত জনাঞ্চলত মুক্ত বিচৰণ কৰি থকা এটা বনৰীয়া হাতীৰ সৈতে মুখামুখি হয়। হাতী মানুহৰ সংঘাতত নন্দেশ্বৰ গগৈ নামৰ লোকজনে থিতাতে মৃত্যু সাৱটিবলগীয়া হয়। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ পৰা পূৰ্বেও বহুবাৰ খাদ্যৰ সন্ধানত জাকে জাকে বনৰীয়া হাতী ওলাই দাঁতি কাষৰীয়া অঞ্চলসমূহত বিস্তৰ ক্ষতি সাধন কৰি আহিছে। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানখনৰ কোনো ধৰণৰ আন্তঃগাঁথনিৰ ব্যৱস্থা নকৰাত ক্ষুব্ধ হৈ পৰে স্থানীয় ভুক্তভোগী ৰাইজ। দুটা দুটা সন্তান আছে তেওঁবিলাকক, চৰকাৰে আজি একো প্ৰটেকচন দিয়া নাই কাৰণে তেনেকুৱা অৱস্থা আছে। লাইট এখন লগাব পাৰে নাই চৰকাৰে, লাইটো এখন লগাই দিয়া নাই, সেইটো কাৰণে চৰকাৰে ব্যৱস্থা ল'বই লাগিব। আজি কালি 10 বজাত হোৱাটো এতিয়ালৈকে আহিয়ে পোৱা নাই নামৰূপৰ চৰকাৰে, আহিব লাগে নাই চাব লাগিব। মানুহজনে অৱস্থা চাওক, কেনেকে দিন হাজিৰা কৰা মানুহ, যেনেকা নহ'লেও দিন হাজিৰা কৰা মানুহ কেনেকে খাব, খোৱাটোতো লাগিব নহয়। এতিয়া চৰকাৰে চাবই লাগিব দুটা সন্তানক, মানুহজনীকো চাব লাগিব। এতিয়া স্কুল কেনেকে যাব, স্কুলত কিতাপ বহি লাগিব, কোনে দিব এইখিনি হেতকে লাগিব। মৃত নন্দেশ্বৰ গগৈৰ পৰিয়ালৰ সংস্থাপনৰ ব্যৱস্থা কৰাৰ লগতে তেখেতৰ পুত্ৰ কন্যা সন্তানৰ পঢ়া শুনাৰ দায়িত্ব গ্ৰহণ কৰিবলৈ চৰকাৰক দাবী জনাইছে স্থানীয় ৰাইজে। কালি যোৱা নিশা মোৰ দাদা শ্ৰী নন্দেশ্বৰ গগৈ তেখেতক হাতীয়ে হত্যা কৰিলে, প্ৰায় নিশা 9:30-10 বজাৰ ভিতৰতে হৈছে। মই তাকেই এটা বৰ মৰ্মান্তিত, মোৰ নিজৰ দাদা, তেখেতে পৰিয়ালত এৰি থৈ গৈছে তেখেতৰ পত্নী, ছোৱালী দুজনী আৰু ল'ৰা এটা সৰু। এইটো মানে এইটো মই এইটো কাৰণে কৰিব বিচাৰিছোঁ যে আপোনালোকৰ চেনেলৰ যোগেদি মই চৰকাৰক মই এইটো আহ্বান কৰিব বিচাৰিছোঁ যে ইয়াত অকল কালিয়েই নহয়, আগৰ পৰা হৈ আছে আৰু কালিও হৈ গৈছে, ভৱিষ্যতেও হৈ থাকিব, যাতে এইটো নহয় তাৰ প্ৰতি মই সমূহ ৰাইজক যাতে সকাহ দিয়ে চৰকাৰখনে, তাৰ প্ৰতি মই আপোনালোকৰ চেনেলৰ যোগেদি মই চৰকাৰলৈ আহ্বান জনাইছোঁ। আমাৰ নাহৰকটীয়া সমষ্টিৰ বিধায়ক শ্ৰীযুক্ত প্ৰসংগ গগৈ তেখেতলৈ মোৰ অনুৰোধ, আৰু লগতে এই কণ কণ সৰু সৰু ল'ৰা ছোৱালীকেইটাৰ যাতে হেৰি পঢ়াৰ দায়িত্বসমূহ চৰকাৰে গ্ৰহণ কৰে, লগতে তেখেতৰ পৰিয়ালটোৰ ক্ষতিপূৰণৰ বাবে মই আপোনালোকৰ চেনেলৰ যোগেদিয়ে মই চৰকাৰক পূৰণ কৰিবলৈ অনুৰোধ জনালোঁ। নাহৰকটীয়াৰ পৰা উপেন দাসৰ ৰিপৰ্ট, নিউজ মেগনেট, এনি।